নমস্কার, ওয়েলকাম ব্যাক টু মাই টিউব চ্যানেল বাবুস ক্লিক্স। অষ্টম শ্রেণী ছাত্র সকল, অনুশীলনী থ্রাইসের এই যে থ্রাইসে আছে তোমালোকর, এই থ্রাইসের ইয়ার আগতে মই 12 নম্বরলৈকে দিছিলো, 11টো দিয়া নাছিলো। আজি 11ৰ পৰা 14লৈকে তোমালোকক দিম। তো ভিডিওটো সম্পূর্ণকৈ মনোযোগেৰে চাবা, আৰু যদি ইয়ার আগর অঙ্কখানি যদি কোনোবাই চোৱা নাই তেতিয়াহলে এই ভিডিও ডেসক্রিপশন তার লিঙ্কটো পাবা, তাত গৈ তোমালোকে চাব পাৰিবা। তো আহা, আজিৰ ভিডিওটো আমি আৰম্ভ কৰোঁ। তো দিয়া আছে যে দেখুৱাব দিছে যে চতুর্ভুজ এটাৰ পৰিসীমাটো ইয়াৰ কর্ণদুডালৰ যোগফলতকৈ বেছি আৰু ইয়াৰ কর্ণদুডালৰ যোগফলৰ দুগুণতকৈ কম। তো প্ৰথমতে মই 1 নম্বৰটো কৈ দিছোঁ, জ্যামিতি, গতিকে অলপ মনোযোগেৰে চাবা, তেতিয়াহে তোমালোকে ভালদৰে বুজি পাবা। তো কেনেকৈ কৰিম আমি এইটো? ইয়াত মই আগতে কৰি লৈছোঁ বস্তুখিনি, কাৰণ তোমালোকক যদি ভিডিঅ'টো কৰি থাকোঁতে এনেকৈ বুজাই দিব লগা হয় কৰি কৰি লিখি লিখি, তেতিয়াহ'লে বহুত দীঘল হৈ মানে দীঘল হৈ যায় ভিডিঅ'টো। সেইকাৰণে মই আগতে এইটো লিখি লৈছোঁ, তাৰপিছত এতিয়া তোমালোকক মই ইয়াত বুজাই দিম। তো আমাক কৈছিল যে চতুৰ্ভুজ এটাৰ পৰিসীমাটো, প্ৰথমতে আমি কি কৰিছোঁ, এ বি চি ডি এটা চতুৰ্ভুজ অংকন কৰিছোঁ আৰু ইয়াৰ কৰ্ণ দুডালৰ কথা কৈছে, সেইকাৰণে আমি এ চি আৰু বি ডি দুডাল কৰ্ণ আঁকি লৈছোঁ। আৰু সেইখিনি কথাই লিখিছোঁ, এ বি চি ডি চতুৰ্ভুজত এ চি আৰু বি ডি দুডাল কৰ্ণ অঁকা হ'ল। এতিয়া আমি কি কৰিছোঁ, এই যে বি চি ডি যিহেতু আমাৰ পৰিসীমাটোৰ কথা কৈছে, আমি সেইকাৰণে এই পৰিসীমাটোৱে ল'ম। এনেকৈ প্ৰথমতে এইটো এটা ত্ৰিভুজ হৈছে নে নাই, বি চি ডি এটা ত্ৰিভুজ, তাৰপিছত এ বি ডি এটা ত্ৰিভুজ, এ চি ডি এটা ত্ৰিভুজ, এ চি বি এটা ত্ৰিভুজ, এইবিলাক আমাৰ চব ত্ৰিভুজ। গতিকে আমি প্ৰথমতে তাৰ পৰা কি লৈছোঁ, বি চি ডি ত্ৰিভুজৰ পৰা আমি কি পাওঁ, এটো বাহু আৰু এটো বাহু যোগফল, এটো বাহুতকৈ আমাৰ ডাঙৰ। আমাৰ যে এটা সূত্ৰ আছিল যে ত্ৰিভুজৰ দুটা বাহুৰ যোগফল তৃতীয় বাহুতকৈ ডাঙৰ হয়, আৰু সেই সূত্ৰমতে এই এইটো আমি প্ৰমাণ কৰি দেখুৱাম। গতিকে আমি কি কৰিছোঁ, বি চি ডি ত্ৰিভুজৰ পৰা আমি কি পাইছোঁ, ডি চি প্লাছ বি চি, ডি চি কোনটো, এইটো বাহু, চি ডিও দিব পাৰে তোমালোকে, মই ডি চি লিখিছোঁ, ডি চি প্লাছ বি চি গেটাৰ দেন কি হয়, বি ডি, তাৰমানে এই বাহুটোতকৈ এই দুটা বাহুৰ যোগফল ডাঙৰ হ'ব, দুটা বাহুৰ যোগফল যিহেতু ডাঙৰ, গতিকে আমি তৃতীয় বাহুটোতকৈ ডাঙৰ বুলি দেখুৱাইছোঁ ইয়াত। ঠিক তেনেদৰে এ বি ডি ত্ৰিভুজ লৈছোঁ, এইবাৰ এইটো এইটো ত্ৰিভুজ এইবাৰ লৈছোঁ, এ বি ডি ত্ৰিভুজৰ পৰা আমি কি পাম, এইটো বাহু আৰু এইটো বাহুৰ যোগফল এইটো বাহুতকৈ ডাঙৰ হয়নে নহয়। তো ইয়াতো কি লিখিছোঁ, এ বি প্লাছ এ ডি, এ বি প্লাছ এ ডি গেটাৰ দেন কি, বি ডি, এই দুটা গ'ল। তাৰপিছত আমাৰ এইবাৰ লৈছিলোঁ আমি কি ত্ৰিভুজ, এ বি চি ত্ৰিভুজৰ পৰা, এ বি চি ত্ৰিভুজ কোনটো, এইটো ত্ৰিভুজ। তো এইটো ত্ৰিভুজৰ আমি কি ল'ম, এ বি বাহু প্লাছ বি চি বাহু গেটাৰ দেন কি হ'ব, এ চি বাহু। তো সেই কি কৰিছোঁ আমি, এ বি এ বি প্লাছ বি চি গেটাৰ দেন এ চি। তাৰপিছত আমি কি ত্ৰিভুজ লৈছোঁ এইবাৰ, এ ডি চি ত্ৰিভুজ যিটো আছে, এইটো এ ডি চি ত্ৰিভুজ, এইটোৰ পৰা আমি কি কৰিম, এইটো বাহু আৰু এইটো বাহুৰ যোগফলটো এইটোতকৈ ডাঙৰ বুলি দেখুৱাম। গতিকে আমি কি দেখিছোঁ, এ ডি প্লাছ ডি চি গেটাৰ দেন এ চি। এতিয়া 1, 2, 3, 4 এই চাৰিটা যে আমি উলিয়াই ল'লোঁ, এই চাৰিটা আমি এতিয়া যোগ কৰি দিম। তো এতিয়া চাবা, এইকেইটা যোগ কৰিলে আমি কি পাম, বাওঁফালে যিকেইটা আছিলে সেইকেইটা আমি একেলগে কৰিছোঁ, একেলগে যোগ কৰি দিছোঁ, ডি চি প্লাছ এ বি চি প্লাছ এ বি প্লাছ এ ডি প্লাছ এ বি প্লাছ বি চি প্লাছ এ ডি প্লাছ ডি চি, এইখিনি আমাৰ আছিল কি, নাম্বাৰিং যে কৰিছিলোঁ তাৰে বাওঁফালে থকা, আৰু সোঁফালে আমাৰ যিকেইটা আছে সেইকেইটা আমি সোঁফালে যোগ কৰি লৈছোঁ। সোঁফালে কি কি আছে, বি ডি প্লাছ বি ডি প্লাছ এ চি প্লাছ এ চি। এতিয়া প্ৰত্যেকটোৱে চাবা, এই ডি চি এ ডি চি, এই বি চি এ বি চি, এই এ বি এই এ বি, এই এ ডি এই এ ডি, প্ৰত্যেকটো দুটা দুটা আছে, গতিকে আমি কি কৰিছোঁ, টুৱাইচ এ বি প্লাছ টুৱাইচ বি চি প্লাছ টুৱাইচ ডি চি প্লাছ টুৱাইচ এ ডি গেটাৰ দেন কি হ'ব, ইফালে আমাৰ বি ডি আৰু বি ডি দুটা আছে, এ চি আৰু এ চি দুটা আছে, গতিকে টুৱাইচ বি ডি প্লাছ টুৱাইচ এ চি। এতিয়া ইয়াৰ পৰা টুটো আমি কমন লৈছোঁ, কমন লওঁতে কি থাকিব, এইকেইটা বাকী এ বি বি চি ডি চি আৰু এ ডি থাকি গ'ল, আৰু ইফালে টুটো কমন লওঁতে কি থাকি গ'ল, বি ডি প্লাছ এ চি। এতিয়া এই দুইটো দুফালে আছে, গতিকে দুফালে থাকিলে আমাৰ কি, আমি এই দুইটো কাটি দিব পাৰোঁ, গতিকে তাৰপিছত কাটি দিলে কি থাকিব, এইখিনি থাকি যাব, এ বি প্লাছ বি চি প্লাছ চি ডি প্লাছ ডি। এইবাৰ অলপ বেলেগকৈ লিখিছোঁ আমি, ইয়াত আছিল কি, এ বি প্লাছ বি চি প্লাছ ডি ডি চি, ডি চিৰ জেগাত আমি কি কৰিছোঁ, চি ডি কৰিছোঁ, আৰু এ ডিৰ জেগাত আমি কি কৰিছোঁ, ডি এ কৰি দিছোঁ, কিয় দিছোঁ, এইখিনি আমি এনেকৈ মিলাই নিছোঁ, এইখিনি আমাৰ পৰিসীমা, যিহেতু আমাৰ পৰিসীমাটোৰ কথা কৈছিলে, গতিকে আমি কি কৰিছোঁ, বি চি প্লাছ চি ডি প্লাছ ডি এ প্লাছ এ বি, বা এ বি প্লাছ বি চি প্লাছ চি ডি প্লাছ ডি এ, এইখিনি আমাৰ পৰিসীমা। এতিয়া পৰিসীমাটো আমাক কি বুলি কৈছিলে, যে ইয়াৰ কৰ্ণদুডালৰ যোগফলতকৈ বেছি, কৰ্ণদুডাল হয়নে নহয়, এইটো বি ডি আৰু এ চি কৰ্ণ হয়নে নহয়, আমাৰ এই বি ডি আৰু এ চি কৰ্ণ, গতিকে কৰ্ণদুডাল যোগফলতকৈ আমাৰ ডাঙৰ ডাঙৰ দেখুৱাইছে হয়নে, গতিকে এনেদৰে তোমালোকে প্ৰমাণ কৰিব পাৰিবা।
দুই নম্বৰটো দিয়া আছিলে যে আমাৰ কি ইয়াৰ কৰ্ণ দুডালৰ যোগফলতকৈ দুগুণতকৈ কম বুলি এইবাৰ দিছে। পৰিসীমাটো কৰ্ণ দুডালৰ যোগফলৰ দুগুণতকৈ কম বুলিছে। ইয়াতো আমি এনেকৈ চিত্ৰটো আঁকিলিছোঁ এ বি চি ডি, ইয়াত এই দুডাল কৰ্ণ, বি ডি আৰু এ চি কৰ্ণ, আৰু ইয়াৰ মধ্যবিন্দুত আমি জিৰ' এটা দিছোঁ। কাৰণ আমি এইবাৰ কি কৰিম, ইয়াৰ যিহেতু কৰ্ণ দুডালৰ যোগফলৰ দুগুণতকৈ কম বুলি দিছে, আমি এইবাৰ ভিতৰৰ ত্ৰিভুজখিনি ল'ম। আগতে আমি বাহিৰৰ ত্ৰিভুজটো এনেকৈ লৈছিলোঁ, এইবাৰ আমি ভিতৰতে এনেকৈ ত্ৰিভুজটো ল'ম। সেইকাৰণে কি কৰিছোঁ, চিত্ৰৰ পৰা আমি কি কৰিছোঁ, এ অ' বি, এ অ' বিৰ পৰা আমি কি ল'ম, সেই একেই সূত্ৰমতে ও এ প্লাছ অ' বি বা এ অ' প্লাছ বি অ', গতিকে আমি কি কৰিছোঁ, এ অ' প্লাছ অ' বি গ্ৰেটাৰ দেন এ বি এক নম্বৰ, আৰু তাৰপিছত কি হ'ব তোমাৰ এ অ' ডি ত্ৰিভুজ যিটো আছে, এ অ' ডি ত্ৰিভুজৰ পৰা ঠিক এই দুটা বাহু সমান, এই দুটা বাহু, এই দুটা বাহুৰ যোগফল সমান সমান নহয়, এই দুটা বাহুৰ যোগফল কি হ'ব, এইটোত কৰি ডাঙৰ হ'ব। গতিকে সেইটো কি দিছোঁ, এ অ' ডি ত্ৰিভুজৰ পৰা এ অ' প্লাছ অ' ডি, এ অ' প্লাছ অ' ডি গ্ৰেটাৰ দেন কি এ ডি। ডি অ' চি ত্ৰিভুজ যিটো আছে, ডি অ' চি ত্ৰিভুজৰ পৰা আমি কি কৰিছোঁ, অ' ডি, এই ডি অ' চিৰ পৰা অ' ডি প্লাছ অ' চি গ্ৰেটাৰ দেন ডি চি। এইবাৰ বি অ' চি ত্ৰিভুজৰ পৰা আমি কি কৰিছোঁ, অ' বি প্লাছ অ' চি গ্ৰেটাৰ দেন বি চি। এইকেইটা এইবাৰ কি কৰিছোঁ, এক দুই তিনি চাৰি, এইকেইটা আমি আগৰ নিচিনা কি কৰিছোঁ, যোগ কৰিছোঁ। যোগ কৰোঁতে আমাৰ কি হ'ল, এই যিখিনি বাওঁফালে আছিলে এ অ' প্লাছ অ' বি, এ অ' প্লাছ অ' ডি, এইখিনি আমি বাওঁফালে লিখিছোঁ, এ অ' প্লাছ অ' বি প্লাছ এ অ' প্লাছ অ' ডি প্লাছ অ' ডি প্লাছ অ' চি প্লাছ অ' বি প্লাছ অ' চি, আৰু সোঁফালে যিকেইটা আছিলে এ বি এ ডি ডি চি বি চি, এইকেইটা আমি সোঁফালে লিখি দিছোঁ। প্ৰত্যেকটো ইয়াতো আমাৰ চাওঁ, এ অ' এ অ' দুটা আছে, অ' বি অ' বি দুটা আছে, তাৰপিছত কি আছিলে, অ' ডি অ' ডি দুটা আছে, তাৰপিছত অ' চি অ' চি দুটা আছে। গতিকে আমি কি টুৱাইচ অ' এ অ' প্লাছ টুৱাইচ অ' বি প্লাছ টুৱাইচ অ' ডি প্লাছ টুৱাইচ অ' চি কৰিলোঁ এইখিনি। আৰু ইফালে কি হৈছে, ইফালে গোটেইকেইটা এ বি এ ডি ডি চি আৰু বি চি, এইখিনি এনেকৈ থাকিব। এতিয়া কি হ'ল, আমাৰ যে গোটেইকেইটাৰ পৰা টুটো আমি কমন ল'লোঁ, কমন লওঁতে কি হ'ল, এ অ' প্লাছ অ' বি প্লাছ অ' ডি প্লাছ অ' চি, সোঁফালেতো এইখিনি এনেকৈ আছে। এতিয়া চোৱা, এ অ' প্লাছ অ' বি আৰু অ' বি প্লাছ অ' ডি প্লাছ অ' চি, এ অ' আৰু অ' চি মিলি এটা বস্তু চোৱা, তোমালোকক মই কৈ আছোঁ, এ অ' আৰু অ' চি মিলি আমাৰ এ চি কৰণডাল হয়, মানে হয়নে নহয়, এই দুটা পাৰ্ট মিলি আমাৰ এ চি কৰণডাল হৈছে না, গতিকে আমি এ অ' আৰু অ' চিৰ জেগাত এইটো আৰু এইটোৰ জেগাত আমি এ চি লিখিব পাৰোঁ। আৰু অ' বি আৰু অ' ডি মিলি, অ' বি আৰু অ' ডি মিলি আমাৰ কি বি ডি কৰণডাল হৈছে, গতিকে অ' বি আৰু অ' ডিৰ জেগাত আমি কি কৰিব পাৰোঁ, এই বি ডি কৰণডাল লিখিব পাৰোঁ। গতিকে টুৱাইচ এ চি প্লাছ বি ডি গ্ৰেটাৰ দেন এ বি প্লাছ বি চি প্লাছ চি ডি প্লাছ ডি, এইখিনিতো পৰিসীমাই চতুৰ্ভুজটোৰ, গতিকে চতুৰ্ভুজটোৰ পৰিসীমাটো আমাৰ কি হ'ল, আমাক কি কৈছিলে যে ইয়াৰ কৰ্ণ দুডালৰ যোগফলৰ দুগুণতকৈ কম, তো ইয়াৰ পৰিসীমাটো আমাৰ কৰ্ণ দুডালৰ যোগফলৰ দুগুণতকৈ আমাৰ কম হৈছে না, পৰিসীমাটো দেখা পাইছা নে নাই, এইটো আমাৰ ডাঙৰ হ'লনে নহ'ল, গতিকে এনেদৰে তোমালোকে প্ৰমাণ কৰিব পাৰিবা। তাৰপিছত তেৰ নম্বৰটোত আছে, এটা বহুভুজৰ অন্তকণবোৰৰ সমষ্টি বত্ৰিছ সমকোণ, ইয়াৰ বাহুৰ সংখ্যা কিমান, আমাক অন্তকণবিলাকৰ সমষ্টি দিয়া আছে বত্ৰিছ সমকোণ, বাহুৰ সংখ্যাটো নিৰ্ণয় কৰিব দিছে। আমাৰ যিটো অন্তকণ অন্তকণৰ সমষ্টি ওলোৱা যিটো সূত্ৰ আছে, আৰু সেই সূত্ৰমতে আমি ইয়াৰ বাহুৰ সংখ্যাটো আমি নিৰ্ণয় কৰিব পাৰিম। তো দিয়া আছে, তো আমাক দিয়া আছে কি, যে অন্তকণবোৰৰ সমষ্টি থাৰ্টি টু সমকোণ বুলি আমাক দিয়া আছে। এতিয়া আমি যিটো বহুভুজৰ অন্তকণবোৰৰ সমষ্টি ওলোৱা যিটো সূত্ৰ আছে, সেই সূত্ৰমতে আমি এই কি কৈছিলে বাহুৰ সংখ্যাটো, ইয়াৰ বাহুৰ সংখ্যা কিমান, বাহুৰ সংখ্যাটো আমি নিৰ্ণয় কৰিম। কেনেকৈ নিৰ্ণয় কৰিম, আমাৰ সূত্ৰটো কি আছিলে, তো আমি ইয়াত কি লিখিম, আমি জানো যে বহুভুজৰ অন্তকণবোৰৰ সমষ্টি, বহুভুজৰ অন্তকণবোৰৰ সমষ্টি সমান আমাৰ সূত্ৰটো কি আছিলে, টুৱাইচ এন মাইনাছ, টুৱাইচ এন মাইনাছ ফ'ৰ ইনটু সমকোণ, অৰ্থাৎ 90 ডিগ্ৰী, হয়নে, ইয়াত আমাৰ দিয়া আছে অন্তকণবোৰৰ সমষ্টি 32 সমকোণ বুলি। আৰু এই 32 সমকোণটো আমি এনেকৈ লিখিব, 32 সমকোণ মানে কি 90 ডিগ্ৰী, হয়নে, তো আমি কি লিখিম, এতিয়া বহুভুজবোৰৰ অন্তকণবোৰৰ সমষ্টি আমাক দিয়া আছে 32 সমকোণ, গতিকে আমি ইয়াত এনেকৈ দিলোঁ 32 ইনটু 90 ডিগ্ৰী ইকুৱেল টু, ইফালে জি আছে এইখিনি এনেকৈ থাকিব, টুৱাইচ এন মাইনাছ ফ'ৰ ইনটু 90 ডিগ্ৰী।
এতিয়া চোৱা দুফালে 90 ডিগ্ৰী 90 ডিগ্ৰী আছে, গতিকে আমি এইটা কাটি দিব পাৰোঁ এনেকৈ। তো টাকা কাটি দিলে কি থাকিব, ইয়াত 32 থাকিব আৰু ইয়াত থাকিব (2n-4). এতিয়া এই ফোরটো ইফালে লৈ আহা, 32 ইফালে মাইনাছ হৈ গৈছিলে, ইফালে আহিলে কি হ'ব, প্লাছ হ'ব, ইফালে থাকিল 2n। তো 32ৰ লগত 4 যোগ কৰিলে আমাৰ কি হ'ব, 36 আৰু 2n। এতিয়া এই বস্তুখিনি এনটো যদি আমি ইফালে ৰাখোঁ তেতিয়াহ'লে কি হ'ব, 2 36ক হৰণ হ'ব, কাৰণ 2 আমাৰ কি হৈ আছিলে, এনৰ লগত পূৰণ হৈ আছিলে, গতিকে ইফালে লৈ আহিলে আমাৰ হৰণ হয়। গতিকে আমি কি কৰিছোঁ, 2d 36ক হৰণ দিছোঁ, কিমান বাৰ যাব, 18 বাৰ যাব। তো আমাৰ বাহু সংখ্যা কিমান পালোঁ আমি, এন অমান এন মানে এনে কি বুজায় বাহু সংখ্যা এনে নহয়, গতিকে বাহু সংখ্যা নিম্ন বাহু সংখ্যা আমাৰ কিমান, 18টা। তাৰপিছত দিয়া আছে যে এটা সুষম বহুভুজৰ প্ৰতিত কোণৰ মাপ যদি 172 ডিগ্ৰী, তাৰমানে দিয়া আছে যে এটা সুষম বহুভুজৰ প্ৰতিত কোণৰ মাপ 172 ডিগ্ৰী, ইয়াৰ বাহু সংখ্যা নিৰ্ণয় কৰিবছে। এইটো আমি সেই আগৰ নিয়মমতে তেনেকৈ কৰিব পাৰিম। এইটো তো ইয়াত দিয়া আছে আমাৰ কি, সুষম বহুভুজৰ প্ৰতিত কোণৰ মাপ দিয়া আছে 172 ডিগ্ৰী। এতিয়া আমি কি জানো, আমি জানো যে আমি আগতে পোৱা সূত্ৰবিলাকৰ দ্বাৰাই এই অংকবিলাক কৰিব পাৰি। আমি জানো যে এটা অন্তকোণ ওলোৱা যে আমাৰ সূত্ৰটো আছিলে, এটা অন্তকোণ সমান কি, এটা অন্তকোণ ওলোৱা সূত্ৰটো আমাৰ কি আছিল, ওপৰত কি থাকে, 2n-4, তাক এনেৰে যদি হৰণ দিয়া যায় তেতিয়াহ'লে আমাৰ এটা অন্তকোণ ওলাই, গতিকে 2n-4/n(90°). এতিয়া ইয়াত দিয়া আছে প্ৰতিত কোণৰ মাপ 172, প্ৰতিত কোণ মানে কি, এটা অন্তকোণ, এটা অন্তকোণৰ মাপ 172 ডিগ্ৰী, গতিকে আমি ইয়াত কি দিছোঁ, 172 ডিগ্ৰী ইকুৱেল টু কি হ'ব, এইখিনি আছে 2n-4/n(90°). এতিয়া সমাধানখিনি কৰা, এই 90 ডিগ্ৰীটো আমি ইফালে পূৰণ হৈ আছিলে, ইফালে লৈ আহিম, ইফালে লৈ আহিলে কি হ'ব, আমাৰ হৰণ হ'ব 90 ডিগ্ৰী, আৰু ইফালে কি হ'ব, 172 ডিগ্ৰী, আৰু ইফালে কি থাকিল, 2n-4, তলত কি থাকিব, এন। এতিয়া চোৱা আমি বজ্ৰপূৰণ কৰি দিওঁ যদি এইটো এইটো পূৰণ হ'ব, গতিকে কি হ'ব, 172 এন, আৰু এইটো এইটো পূৰণ কৰিলে কি হ'ব, 90 ডিগ্ৰী 2n-4, এইটো এনেকৈ থাকিল 90 ডি। আমি ইয়াক পূৰণ কৰিলে কি পাম, 90 দ্বিগুণ 180 ডিগ্ৰী আৰু এটা এন, আৰু 90 ডি ইয়াক পূৰণ কৰিলে আমাৰ কি হ'ব, 9 4 গুণ 37 360 ডিগ্ৰী। বাকী একো কৰা নিদিয়ে আমি সূত্ৰমতে আমি গৈ আছোঁ। এতিয়া চাবা এই এনটো আমি বাহুলৈ লৈ আহিম, 172 ডিগ্ৰী এন মাইনাছ ইফালে আনিলে আমাৰ কি হ'ব, এইটো মাইনাছ নহ'ব, গতিকে 180। ইকুৱেল টু কি আছে আমাৰ ইফালে, -360 ডিগ্ৰী। 180ৰ পৰা আমি 172 এতিয়া বিয়োগ দিব লাগে, কাৰণ এটা কি আছে, যোগত আছে, এটা বিয়োগত আছে, তেতিয়া আমি কি কৰোঁ, বিয়োগ কৰোঁ। এতিয়া 180ৰ পৰা 72 বিয়োগ দিলে আমাৰ কি থাকিব, 8 থাকিব, আগত কি চিন হ'ব, মাইনাছ, কাৰণ ডাঙৰ সংখ্যাটোৰ আগত মাইনাছ আছে, গতিকে 8 ডিগ্ৰী এন, আৰু এইটো কি হ'ব, 360 ডিগ্ৰী। এতিয়া এনৰ মানটো আমি ল'ব লাগে, এনৰ মানটো ল'লে আমাৰ কি হ'ব, 360 8ৰে হৰণ কৰা, এই মাইনাছ দুটা কি হৈছে আমাৰ, কাটা গৈছে, দুফালে মাইনাছ আছে কাৰণে, 8ৰে 37ক কেইবাৰ যাব, 8 4 গুণ 32 থাকিলে কিমান, 36ৰ পৰা 32 গ'লে 4 থাকিল, 40 হ'ল, 8 5 গুণ 40। তো আমি কি পালোঁ, আমাক কি ল'ব পাৰিছিলে, যে ইয়াৰো আমাৰ বাহু সংখ্যা ল'ব পাৰিছে, গতিকে কিমানটা হ'ব, বাহু সংখ্যা 45টা বাহু। তেনেদৰে তোমালোকে যদি এটা কোণৰ মাপ দিয়া থাকে বা অন্তকোণবোৰৰ সমষ্টি দিয়া থাকে তেতিয়াহ'লে তোমালোকে এনেদৰে বাহু সংখ্যাটো নিৰ্ণয় কৰিব পাৰিবা। তো ইয়ালৈকে আজি ভিডিঅ'টো দিলোঁ, ভিডিঅ'টো চাই যদি ভাল লাগে ভিডিঅ'টো লাইক কৰিবা, আৰু ইয়াৰ পিছৰ যিখিনি আছে নেক্সট ভিডিঅ'ত তোমালোকক মই দিম। যদি এতিয়াও মোৰ চেনেলটো কোনোবাই ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। আজিলৈ আহিলে, বাই বাই, থেংক ইউ।